দেখি বিদেশী পৰ্যটকসকলৰ বাবে মুকলি হ'ল কাজিৰঙাত হাতী চাফাৰী। আৰু বিগত সময়ছোৱাত দেখিবলৈ পোৱা গৈছিলে উদ্যান কৰ্তৃপক্ষই 21 অক্টোবৰ আচলতে ৰাষ্ট্ৰীয় উদ্যান মুকলি কৰিছিল আৰু জীপ চাফাৰী ব্যৱস্থা কৰিছিল। কিন্তু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে উদ্যান কৰ্তৃপক্ষই আজিৰ পৰা আচলতে মুকলি কৰিছে হাতী চাফাৰী। আৰু কিদৰে আচলতে পৰ্যটকসকলে উদ্যানৰ অন্তৰ্ভাগত প্ৰৱেশ কৰিছে বা প্ৰৱেশ কৰি পৰ্যটকসকলে কি দেখিলে, ইয়াৰ আচলতে সামগ্ৰিক দৃশ্যটো ইছা নিজৰ দৰ্শকসকলক অকণমান আজি আচলতে আমি দেখুৱাবলৈ যত্ন কৰিছোঁ। আৰু মই বৰ্তমান উপস্থিত আছোঁ বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙা যিচলে কঁহৰা বনাঞ্চল, কঁহৰা বনাঞ্চলৰ অন্তৰ্ভাগত। আৰু এইদৰে পৰ্যটকসকল বৰ্তমান আহিছে আৰু পৰ্যটকসকল আমি অকণমান দেখিবলৈ যত্ন কৰিছোঁ। উদ্যান কৰ্তৃপক্ষই যিহেতু কিছু ক'ভিড প্ৰট'কল যি চৰকাৰৰ যি নীতি নিৰ্দেশনাসমূহ পালন কৰি উদ্যানৰ অন্তৰ্ভাগত প্ৰৱেশ কৰিবলৈ দিছিলে আৰু সকলোৱে আচলতে সেই ক'ভিড প্ৰট'কল মানি আচলতে উদ্যানখনৰ অন্তৰ্ভাগত প্ৰৱেশ কৰিছে। আৰু বৰ্তমান সকলোৱে আচলতে হাতী চাফাৰীৰ ওপৰত ব্যস্ত হৈ পৰিছে আৰু ইয়াৰ যি আচলতে প্ৰাকৃতিক যি আচলতে মনোৰম দৃশ্য সেই দৃশ্য উপভোগ কৰিছে। আৰু কাজিৰঙা যি আচলতে অন্তৰ্ভাগত বৰ্তমান ইন্দ্ৰ আচলতে প্ৰৱেশ কৰিছে। বিশেষকৈ এইবাৰ দেশীয় পৰ্যটকৰ এক প্ৰকাৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে আৰু উদ্যানৰ যি আচলতে বিভাগীয় যিসমূহ হাতী, এই হাতীসমূহৰ দ্বাৰা আচলতে পৰ্যটকসকলক বৰ্তমান হাতী চাফাৰী কৰি থকা হৈছে। প্ৰায় 10টাকৈ হাতীৰ দ্বাৰা আচলতে বৰ্তমান উদ্যানত যি পৰ্যটকসকলৰ বাবে আচলতে ৰখা হৈছে আৰু এই হাতীসমূহৰ দ্বাৰা আচলতে বৰ্তমান দেখিবলৈ পোৱা গৈছে যে পৰ্যটকসকল বৰ্তমান আচলতে উদ্যানত প্ৰৱেশ কৰিছে আৰু এই বৰ্তমান আমি পৰ্যটকসকলক অকণমান দেখিবলৈ যত্ন কৰিছোঁ। আৰু এনেদৰে এক প্ৰকাৰ আচলতে দেশীয় পৰ্যটকৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে। আৰু বিগত সময়ছোৱাত দেখিবলৈ পোৱা গৈছে যে ৰাষ্ট্ৰীয় উদ্যানখনত প্ৰায় 5টাকৈ বানে বিধ্বস্ত কৰিছিলে, যাৰ বাবে আচলতে উদ্যানখনৰ অন্তৰ্ভাগত যিসমূহ বাট পথ যথেষ্ট আচলতে এক প্ৰকাৰ বিধ্বস্ত হৈ পৰিছিল, যাৰ বাবে উদ্যানখনৰ আচলতে বৰ্তমানো আচলতে ইয়াৰ বাকীকেইটা যি বনাঞ্চল যদিও মুকলি হৈছে কিন্তু ইয়াত আচলতে সম্পূৰ্ণ আচলতে উদ্যানখন ভ্ৰমণ কৰিবলৈ পৰ্যটকসকলক দিয়া নাই। সেইবাবে আচলতে বৰ্তমান যি কাজিৰঙা কঁহৰা বনাঞ্চল, কঁহৰা বনাঞ্চল হাতী চাফাৰী ব্যৱস্থা কৰিছে আৰু ইয়াৰ পিছৰ সময়ছোৱাত দেখিবলৈ পোৱা যাব যে উদ্যান কৰ্তৃপক্ষ ইতিমধ্যে আমাক যিহেতু অৱগত কৰিছে যে পিছৰ সময়ছোৱাত যিহেতু যদিহে আচলতে বাট পথসমূহ মেৰামতি কাম সম্পূৰ্ণ হয় বা উদ্যানখনৰ অন্তৰ্ভাগত যিহেতু বিগত সময়ছোৱাত বানৰ এক প্ৰকাৰ প্ৰকোপ হৈছিল আৰু যাৰ বাবে আচলতে কিছু কিছু জেগাত বৰ্তমান পানী হৈ আছে, যাৰ বাবে পিছৰ সময়ছোৱাত আচলতে উদ্যান কৰ্তৃপক্ষই বাকীকেইটাৰ আচলতে ৰেঞ্জতো আচলতে হাতী চাফাৰী ব্যৱস্থা কৰিব বুলি ইতিমধ্যে উদ্যান কৰ্তৃপক্ষই আমাক অৱগত কৰিছে। সেই আচলতে আমি কাজিৰঙাৰ পৰা আচলতে সামগ্ৰিক দৃশ্যটো অকণমান দেখিবলৈ যত্ন কৰিছোঁ। লাষ্ট মিনিটৰ কাৰণে ৰাখে তে ডিচেম্বৰ আমি যোৱাকালি বুকিঙৰ কাৰণে দিছোঁ, 100% বুকিং মানে এইটো হৈছে। মেইনলি এইটো কঁহৰা ৰেঞ্জৰ কাৰণে, এইটো বাগৰি ৰেঞ্জৰ এলিফেণ্ট চাফাৰীটো মানে আমি আৰু এক সপ্তাহ পিছতে এইটো দেৰি কৰা হ'ব, কিন্তু তাতে মেইনলি ক'ত আমি এলিফেণ্ট চাফাৰী কৰিম এইটো জেগা মানে এইটো পানীৰ তলত আছে, এইটো আছে, এইটো এতিয়াতো মানে এইটো ড্ৰাই হৈ আছে, তহলে মানে এক সপ্তাহ পিছত মানে এইটো বাগৰি ৰেঞ্জ খোলা হ'ব। কেনেকৈ আজি আৰম্ভ কৰা হৈছে অনুষ্ঠান, কেনেকৈ কৰা হ'ল হাতী চাফাৰী? আজি আমি এইটো মেইনলি আমাৰ পূজা মানে এইটো প্ৰথম দিন আমি আৰম্ভ কৰিছোঁ নৱেম্বৰ পৰা, এইটো কাৰণে আমি আমাৰ এটা গণেশ পূজা থাকে, তাৰপিছত আমাৰ হাতীক মানে আমি কল আৰু কুঁহিয়াৰবিলাক এইটো খুৱাই দিম, তাৰপিছত মানে আমাৰ টুৰিষ্টবিলাক দি মানে এইটো প্ৰগ্ৰাম মানে আৰম্ভ কৰা। পূজাত কিহৰ কি প্ৰাৰ্থনা কৰা হয়? পূজাৰ এইটো প্ৰাৰ্থনা মানে এইটো আছে মানে এইটো চাফাৰী মানে এইটো স্মুথ হ'ব লাগে, যিকোনো মানে পৰ্যটক আহিছে মানে তেওঁলোকে এটা চেফলি মানে কৰিব লাগে, এটা এনজয়মেণ্ট ভালকৈ হ'ব লাগে আৰু আমাৰ জীৱ জন্তুক মানে যিকোনো ধৰণে মানে এটা দুখ পাব নালাগে। প্ৰথম দিনা পৰ্যটক পোৱা গৈছে নেকি? নাই, আজি আমি ভালে পাইছোঁ। মেইনলি এইটো এতিয়া টুৰিষ্ট মানে মেইনলি মানে আহোমৰ পৰা এইটো আহি আছে, তো মানে এইটো আহোমৰ পৰা মানে ইম্প্ৰুভমেণ্ট হ'ব পাৰে, বেলেগ ষ্টেটৰ পৰা মানুহক আহিব আৰম্ভ কৰে। এনেই এইটো জীপ চাফাৰীটো মানে এইটো ৰিচেণ্টলি মুম্বাইৰ পৰা বি মানুহবিলাক এইটো আহিছে। কিমান মানুহ আহিছে এতিয়ালৈকে? এটা এৰাউণ্ড 3000 মানুহক মানে এইটো যোৱা মাহত এইটো হৈছে, এই মাহত মানে এইটো ইম্প্ৰুভমেণ্ট হ'ব, কিয়নো এইটো এলিফেণ্ট চাফাৰী হ'লে মানে এইটো টুৰিজম মানে এইটো ইম্প্ৰুভমেণ্ট কৰে। মানে এইটো জেনেৰেলি মানে এইটো 2টা থাকে আৰু ডাঙৰ হাতী হ'লে মানে এইটো বা 3জন বা 4জন এইটো থাকে। ক'ভিড প্ৰট'কল এইটো সকলো মানুহবিলাক তেওঁলোকে এইটো মাস্ক পিন্ধিব লাগে, এইটো চেনিটাইজাৰ ইউজ কৰিব লাগে আৰু গাড়ীবিলাকৰ অলৰেডি আমাৰ অলৰেডি টায়াৰ বাছ চিষ্টেমবিলাক কৰা হৈছে, এইবিলাক প্ৰচেছ কৰি তেওঁলোকে আহি আছে। মেক্সিমাম মানে এইটো তেওঁলোক 3জন মানে 4জন চাব পাৰে, মানে আগতে ডাঙৰ হাতী হ'লে বেছিকৈ দিয়ে, তেতিয়া আমি ইমান মানুহ দিয়া নাই। হম লোক উই আর ফিলিং ভেরি এক্সাইটেড টু সি অল দিস রাইনোস এন্ড অল। আজি তে কে কে দেখা পাবো? উই স রাইনোস, ডিয়ার্স, ওয়াইল্ড বাফেলো এন্ড সাম বার্ডস। ডিসেম্বর কাপে গুয়াহাটি আছে। গুয়াহাটি